বহুত ভাল লাগিছে চাই পেলাই বহুত ভাল লাগিলে সুপার হিট বৰ সুন্দৰ ভাল লাগিল আচলতে দুলিয়াজান নিচিনা এখন তৈলনগৰীত এনেকুৱা এটা অনুষ্ঠান চাবলৈ পোৱাটো আমাৰ বাবে সৌভাগ্যৰ বিষয় যিহেতু নেকি আমি আমন্ত্ৰণ কৰি আনি বিক্ৰমক আৰু সুস্মিতাৰ যিখিনি নেকি যাদুকলা ইয়াত প্ৰদৰ্শন কৰিলে দুলিয়াজানবাসী ৰাইজে খুব সুন্দৰভাৱে উপভোগ কৰিলে আৰু সকলোৱে এই গোটেই যাদুকলা প্ৰদৰ্শন সময়খিনিত উচ্চ প্ৰশংসা কৰিছে তেওঁক যিহেতু নেকি যাদুকলাৰ লগতে সামাজিক সচেতনতাটো যিটো নেকি তেওঁ প্ৰকট কৰি দেখুৱাইছে ইয়াত গতিকে তেখেতলৈ আমি আমাৰ উদযাপন সমিতিৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনতো আমি এই মঞ্চত বা দুলিয়াজানত বিক্ৰম তালুকদাৰ আৰু সুস্মিতাৰ যাদু চোৱাৰ নিশ্চয় দুলিয়াজানবাসী ৰাইজে আশা কৰিব বুলি মোৰ আশাবাদী গোটেই অসমৰ যিটো এটা আৱেগ জড়িত হৈ থকা এই আৰ্ট যিটো বিজ্ঞানসন্মত আৰ্ট তেওঁ আগবঢ়াই নিয়াত যথেষ্ট কষ্ট কৰিছে অসমৰ যে প্ৰখ্যাত যাদুকৰ এম হুছেইনৰ পাছত যে এজন আছে আমাৰ মাজত এই কথাষাৰ আমি মৰ্মে মৰ্মে উপলব্ধি কৰাটো মই উচিত বুলি ভাবোঁ এই জাতীয় সত্তাৰে আৰু জাত্যাভিমানেৰে তেওঁলোকে উপস্থাপন কৰি মানুহৰ মাজত এটা ভাল কমিউনিকেশ্যন কৰি যিধৰণে এটাৰ পাছত এটা মানুহক অকণো আমনি নলগোৱাকৈ যিখিনি দেখুৱালে কলাসন্মত এইখিনি এই বস্তুখিনিয়ে যাতে তেওঁলোকে আৰু আগবঢ়াই নিব পাৰে আৰু অসমৰ মানুহখিনি আমাৰ যিসকল খুব মেধাসম্পন্ন নহয় যিসকল অৰ্থনৈতিকভাৱে সবল তেওঁলোকক সহায় কৰক তেওঁলোকে নিশ্চয় নতুন নতুন কৌশল আনি ইয়াত দিবহি পাৰিব আৰু গাঁৱৰ মাজে মাজে সোমাই থকা বহুখিনি যাদু তেওঁলোকে উলিয়াই আনিব পাৰিব